হেল্ল' এভৰিওৱান, নমস্কাৰ। আজি পুনৰবাৰ স্বাগতম জনালোঁ নতুন এটি মিনি ব্লগ লৈ। তো আজি এখন আহিছোঁ বাৰ্থডে পাৰ্টিত। তো ভাবিলোঁ এটা সৰু ব্লগ এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। চ' এতিয়া মানে কেক কাটিঙৰ কাৰণে ৰেডি কৰি আছে, দেখাই থাকিম বাৰু কি হয় নহয়। আজি মেনু আছে ভাত, দালি, ফ্ৰাইড ৰাইচ, তাৰপিছত চিকেন আছে, চিকেনটো নাখাওঁ মই, মাছ আৰু পনীৰ আৰু কি আছিলে পকৰা এটা আছে, মিঠাইও খাই খোৱা নাই আৰু। আৰু এইফালে চাওক মানে পাৰ্টিত আহিলে ফ্ৰেণ্ডছ আজিলৈ আহিছোঁ। বাই বাই, পুনৰ লগ পাম নতুন এটি ভিডিঅ'ৰ সৈতে।